আমি এতিয়া এটা সেন্ট্রিফিউজ পাম্প বনাবলৈ লৈছো। ইয়াৰ কাৰণে আমাক লাগিব এডাল স্ট্ৰ, এডাল হলা, এখন কেচি, টেপ ইত্যাদি। আমি স্ট্ৰডালৰ সোমাজতে এটা বিন্ধা কৰি হলাডাল আমি এনেধৰণে ধুনীয়াকৈ ভৰাই দিম আৰু হলাডালৰ দুই কাষে 2 চেণ্টিমিটাৰ আঁতৰত দুটা ডট আঁকি লৈ কেচিৰে সৈতে তাক স্ট্ৰডালৰ আধালৈকে কাটিম। প্ৰথমে সোঁফালৰ কাটি ল'লোঁ, এতিয়া আমি বাওঁফালৰ ফালে কাটিম। কাটি লোৱাৰ পাছত আমি স্ট্ৰডাল উভতাই এটা ত্ৰিভুজৰ নিচিনাকৈ ধৰিম। ইয়াৰ পাছত এডাল চেলো টেপেৰে স্ট্ৰডালৰ মুখটো ধুনীয়াকৈ বান্ধি দিম। এয়া আমি এডাল চেলো টেপ লৈ পেলাই স্ট্ৰডাল ভালকৈ বান্ধি দিব লাগিব যাতে ইয়াৰ খাই নাহে। ইয়াৰ পাছত আমি স্ট্ৰডাল এটা পানী ভৰ্তি মগত ভৰাই এনেকৈ স্পিন কৰিলে পানী তলৰ পৰা ওপৰলৈ উঠি আহে। আমি এনেধৰণে স্পিন কৰিলে পানীখিনি আঁতৰলৈ ওলাই যায়। এনেধৰণে আমি পানী প্ৰায় 15 মিটাৰ পৰ্যন্ত দূৰলৈ পঠিয়াব পাৰোঁ।